সকলোৰে আশা কৰো সকলো ভালেই আছে আৰু আপোনালোক সকলোকে পুনৰবাৰ মই আন এটি ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি ৱেডাৰটো বহুতেই বেছি বেয়া ভাল দুটা মোৰ কাৰণে ভালেই লাগিছে কিন্তু যিহেতু বিহু চলি আছে বহুতত বিহু ফাংচন চলি আছে গতিকে বৰষুণ দি থাকিলে বস্তুবোৰ বেয়া হৈ যায় সেইটো কাৰণে বেয়া কিন্তু মোৰ কাৰণে ভাল কাৰণ মই বৰষুণ যথেষ্ট ভাল পাওঁ আৰু গাটো ধুই আহিছোঁ যিহেতু মূৰত চুলি নাই কম কম লাগিছে জানো এতিয়া মই গা পা ধুলো ঘৰৰ কাম চাম হ'লগৈ পাৰোঁ অলমষ্ট এতিয়া মই যাওঁ খানা বনাবলৈ ইহঁতি খালে আমাৰ কাৰণে খানা ৰেডি কৰোঁ যিহেতু আমি দুটা আজি ঘৰতে আছোঁ গতিকে কি বনাওঁ ভাবি আছোঁ ভাবি থাকোঁতে মোৰ মনলৈ আহিলে বহুত দিন মানে ভেন্দি খাই মই বহুত বেছি ভাল পাওঁ মানে মই চব্জিৰ ভিতৰত ভেন্দি মোৰ ফেভৰেট হয় গতিকে মই ভাবিলোঁ যিহেতু ঘৰত ভেন্দি আছে মই ভেন্দি দু পিয়াজা বনাম বুলি ভাবিছোঁ আৰু অকণমান ৰেচিপিটো আপোনালোককো দেখুৱাই দিম যে মই কেনেকৈ বনাওঁ আৰু এতিয়া বনাই গৈ থাকোঁ ভিডিঅ'টো আজি দিনটো দুয়োজন ঘৰতে আছোঁ ভাবিছোঁ যিহেতু ঘৰতে আছোঁ যে অকণমান কিবা নেক্সট ভিডিঅ'ৰ কাৰণেও ৰেডি প্ৰিপেৰেশ্যন কৰিম আহিলে এতিয়া পূৰা গেঞ্জি চেঞ্জি পিন্ধি আহিছে লাষ্ট পায় মানে ওলাবলৈ বাৰু ডেইলি ব্লগ যেনেকৈ আছোঁ তেনেকৈয়ে ওলাব পাৰোঁ তো ভাবিছোঁ যে আমি কিবা নতুন কিবা নেক্সট ভিডিঅ'ৰ কাৰণে বনাম বুলি মই কৈ আছোঁ ন বহুতেও কৈ আছে চেলেঞ্জ ভিডিঅ' বা কিবা তেনেকুৱা ন গতিকে আজি দিনটো যিহেতু ঘৰতে আছোঁ ক'তো ওলাই যাবলগীয়াও নাই যদিহে কিবা চিনেমা লগাই পিনে বহি নাযায় তেতিয়াহ'লে আমি সঁচাকৈ চেলেঞ্জ ভিডিঅ' বনাম মোৰ মেইন আজি ভিডিঅ'টোৰ মেইন হ'ল যে মই আপোনালোকক ভেন্দি দু পিয়াজাৰ ৰেচিপি দেখুৱাম চাই থাকক স্কিপ নকৰাকৈ ভিডিঅ'টো লাষ্টলৈকে আৰু এইফালে মই ভেন্দিবোৰ এটা এটা মানে ছেইম চাইজত কাটি লৈছোঁ সৰু সৰুকৈ এইখিনি মই যিহেতু ফ্ৰাই কৰিব লাগিব অলপ পিছত আজি আমি ভাবিছোঁ ভেন্দি দু পিয়াজা খাম ভেন্দি দু পিয়াজা বনাই আছে মিছ তাৰুণ শৰ্মাই আজি যিহেতু বন্ধ আমি একেলগে এসাঁজ খাম বুলি ভাবিছোঁ কালিৰ পৰা আকৌ অফিচ খুলিব যিহেতু বিহুৰ বন্ধ আছিলে এইকেইদিন খাই আছোঁ ভালেই লাগিছিলে ভাল লাগিল একো নাই কি কি কৰি দিব লাগে মই কৈছোঁ আদা নহৰু কাটি দিব পাৰিম আদা নহৰু আদা নহৰু কাটি দিব পাৰিম মতা মানুহে নোৱাৰা খাম কিবা আছে জানো পৃথিৱী হে নাৰী তুমি হল চলনা মই আৰু এয়া লৈ লৈছো বিলাহী কণ বিলাহী আছিলে মই কণ বিলাহী লৈ ললো কাৰণ ডাঙৰ বিলাহী এতিয়া মোৰ লগত নাই আৰু কণ বিলাহী কেইটা মই বনাই ল'ম পেষ্ট ময়ে মূৰ্খ মই যাব নোৱাৰিলো এংগেজমেণ্টত তাই সেইকাৰণে মৰমতে দি পঠিয়াইছে লাড্ডু পিঠা মিঠাই কিবা কিবি এইটো অকল দিয়া নাই দেই বৰ বেয়া শুনিব অকল এইটো দিয়া বুলি ক'লে হয় নাই তাইৰ লগতে লাড্ডু পিঠা মিঠাই কিবা কিবি দি পঠিয়াইছে কাৰণ মই যাব নোৱাৰিলো সেইটো কাৰণে থেংক ইউ আৰু এইটো দি পঠিয়াইছে এতিয়া মই এইটো খাওঁ জুচ
টেস্টি টেস্টি জুস এনি কৰি লৈছো আৰু এটা চিকেন বনা অলপমান আৰু লাহি পেষ্ট মই আলু কাটি আছো এইফালে মাংস বনাবলৈ আৰু এইফালে ভেন্দিটো পিঁয়াজ বনাবলৈ মই ৰেডি কৰি দিছোঁ তাৰপিছত আলুটো কাটি লওঁ কাৰণ আধা আধা হৈছে বৰা অলপ অলপ ভাল কৰি দিছে বাৰু নকৰাকে নাই মোৰ আলুটো বেয়া ওলাইছে চাহ অলপ হ'ব দে আৰু এইফালে মই ভেন্দিটো ৰিফাইনত বনাইছোঁ ভেন্দিটো ফ্ৰাই কৰি আছোঁ আৰু আনফালে কেৰাহীটো বহাই দিছোঁ কাৰণ হাতত সময় কম আছে টাইম মানে দেৰিকৈ বনোৱা ষ্টাৰ্ট কৰিছোঁ গতিকে দুপৰীয়া গৈ সন্ধিয়া নহ'লেই হ'ল সেইকাৰণে এইফালে বহাই দিছোঁ মই মাংস দুয়োফালে লাগি যাবলগীয়া হৈছে উপায় নাই যিহেতু সময় কম আছে আৰু ভেন্দিখিনি মই হাফ ফ্ৰাই কৰিছোঁ গোটেই ফ্ৰাই কৰি দিয়া নাই হাফ ফ্ৰাই হৈ গৈছে আৰু এইফালে মই নমাই লৈছোঁ আৰু এতিয়া মই দিম ডাঙৰ ডাঙৰকৈ থৈ দিয়া পিঁয়াজখিনি সেইখিনিও অকণমান ফ্ৰাই কৰি ল'ব লাগিব আৰু ফ্ৰাই কৰি সেইখিনিও নমাই দিব লাগিব বাৰু ইয়াতে আৰু এটা কথা কওঁ মই লাষ্ট ভিডিঅ'ত সুধিছিলোঁ যে আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে আৰু তাত বহুত কমেণ্ট আহিছিলে বেলেগ বেলেগ ধৰণৰ কোনোবাই কৈছে ট্ৰেভেল ব্লগ দিবলৈ কোনোবাই কৈছে হল ব্লগ দিবলৈ কোনোবাই কৈছে চেলেঞ্জ ভিডিঅ' দিবলৈ কিন্তু কি হৈছে যিহেতু মই এতিয়া বৰ্তমান ঘৰতে আছোঁ সেইটো কাৰণে মই খানাৰ ব্লগে দিছোঁ এইটো বিচাৰিছিলে নেক্সট মই যদি মোৰ প্লেন আছে মে'ত এতিয়া এপ্ৰিলৰ মাহটোত মই ক'তো ওলাই নাযাওঁ মে'ত ক'ৰবাত ক'ৰবাত যাম বুলি প্লেন কৰিছোঁ যদি যোৱা হয় তেনেহ'লে আপোনালোকে ট্ৰেভেল ব্লগ পাব আৰু চেলেঞ্জ ব্লগো অতি সোনকালে মানে চেলেঞ্জ ভিডিঅ'ও আপোনালোকে অতি সোনকালে পাব আৰু এইফালে মই কেনেকৈ বনাইছোঁ এইটো আপোনালোকক দেখুৱাই গৈছোঁ আৰু এতিয়া মই পিঁয়াজখিনি ছাইড কৰি থৈছোঁ কাৰণ অকণমান তেল কমি গৈছিলে গতিকে অকণমান তেল দি সেইখিনি গৰম হ'বলৈ দিছোঁ আৰু এতিয়া মিলাই দিছোঁ ধুনীয়াকৈ মই ডিটেইলছত কৈ নাযাওঁ যিহেতু মই দেখুৱাই গৈ আছোঁ গতিকে আপোনালোকে চাই থাকিলে গমেই পাব কি কি দিছোঁ কি কি দিয়া নাই গতিকে ভিডিঅ'টো চাই যাব আৰু দেখুৱালোৱেই মই কেনেদৰে বনালোঁ
একদমই ইজি রেসিপি আর অলমোস্ট মোর রেডি ভেন্ডি ডো পিয়াজা সাইজৰে এইটা ইমান মুটো পৰে কোনো মুটা ব্লেক স্টক কৰি ৰাখে মই খুজি ৰাখো আজি বাপ রে আই কলিগেরা এটা হিয়াতে বুঝিছ আমার লিওরি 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 এয়া হল ভাত চিকেন ভেন্ডি ডো পিয়াজা এয়া পনের কাছে আর এইখিনিতে একটা কথা কম মানে বনাই দিব পারো কিন্তু ধুনিয়াকে যে খাজি দিয়ে যে সেইটোত মই বিরাটেই বেয়া আর সেইটোর কারণে মই সজাবলে গেলে সদায় কিবা বেলেগ হয়ে যায় দেখাত না জানো কেনকা পাইছে বাট এয়া হল খাই ভাল লাগে ট্রাই করে সব